বাল্টিঙে বাল্টিঙে কেজি কেজি মাছ পালো আজি এইয়া চাওক পুরা গরৈ শিঙি মাগুর পুঠি কুচিয়া ঢের মাছ আছে আর মাছবর যেহেতু বোকা লাগি আছে সেই কারণে এনেকে আঠুয়াখনের উপরতে ধুই দিছে আর এই মাছবর কেনেকৈ পালো জানেনে বাৰু পথাৰৰ মাজত পানি হিছি আজি হেনু শ্বশুরবাড়িত বিল সিঁচিছে মেচিন লগাই মাছ বোলে বহুত ওলাইছে জোনমণিয়ে কালিয়ে গল মাছ ধরবলে রাতেপার পর হেনু মাছ ধরেই আছে মোকো মাতি আছে ভাবিছো এপাক মান গৈ আহো নেকি চাই আহো নেকি কেনেকুৱানো কিমান মাছ ওলাইছে জপনাখন বন্ধ কৰিলো ৰব নহলে গৰু ছাগলী সোমাব নহয় বেলিটো কিমান যে ধুনীয়াকৈ ওলাইছে ও ঠাণ্ডা বতৰত কুঁৱলীও ভালদৰে চাফাই হোৱা নাই এতিয়া ৰাতিপুৱাৰ 5:30 হল 5:30 মানে বাজিছে বাৰু 5:30 হলে আৰু আহিছোঁ ৰাতিপুৱা শুই উঠিয়ে মাছ চাবলৈ কিমান পানী শুকালে মানে ৰাতি 3টাৰ পৰা পুৰা মেচিন দি আছে মানে কি হৈছে কি নাই সেইটাকে অকণমান চাওক চাওক মেচিন চলি আছে তাৰপাছতে এয়া হৈছে পথাৰৰ মাজত থকা এটা খাল আৰু খালত প্ৰায় জেং চেং পেলাই থৈ দিয়া হৈছিল বাৰু মাছ যাতে জমা হৈ থাকক বুলি এয়া চাওক পানীখিনি লাহে লাহে শুকাবলৈ ধৰিছে আৰু মাছবোৰ কেনেকৈ তিৰবিৰকৈ ওলাব ধৰিছে ধুনীয়াকৈ আৰু অলপ সময় লাগিব বাৰু ৰাতি 3টা বজাৰ পৰাই মেচিন লগাই থৈ দিছে যাতে ৰাতিপুৱাৰ সময়ত মানে মাছ ধৰিব পাৰে আৰু সকলোৱে এয়া এজন এজনকৈ নামিছে লাহে লাহে আৰু পানী অলপ শুকাব লাগিব বাৰু তেতিয়াহে ভালদৰে ধৰিব পৰা যাব বোকাত মানে মেইনকৈ মাছবোৰ সোমাই আছে গৰৈ চেঙুৰ চেঙেলি শিঙৰা বা মাগুৰ এনেকুৱা ধৰণৰ মাছবোৰ খালী হাতে মাছবোৰ বাৰু কেনেকৈ ধৰোঁ কওকচোন সেইকাৰণে এখন চালনী লৈ আনিছোঁ আৰু এটা বাল্টি লৈ আনিছোঁ এইয়া শুকালে আৰু এতিয়া মাছ ধৰিব পৰা হৈছে এইফালে ধৰিয়ে থকা হৈছে ধুনীয়াকৈ পূৰা এফালে মেচিন এতিয়া ময়ো ধৰিম কিন্তু বহুত বেছি ঠাণ্ডা লাগিছে ৰ'দত থাকিলে ভাল লাগে কিন্তু মানে বোকাত নামিলে বহুত ঠাণ্ডা হ'ব যেন লাগিছে সেইকাৰণে অকণমান দেৰি পৰা ধৰিম বুলি ধৰা নাই আৰু আইও মাছবোৰ ওলাই পৰিছে অ' বাপ্পা বাপ্পৈ মাছটোতো বহুতে ওলাই গৈছে কিন্তু এতিয়া ধৰাৰহে কথা আৰু যিমানে ধৰিব পৰা যায় সিমানে ওলাব পুঠি মাছবোৰ চাওকচোন পুঠি মাছবোৰ চাওক ইমান বেছি পৰিমাণত মাছ যে মই দেখাই নাছিলোঁ দেই প্ৰথমবাৰ দেখিলোঁ আজি বা ধৰাৰহে কথা আৰু এতিয়া এনেকৈ যদি মাছ ধৰিব পাওঁ কি লাগিছে আৰু মানে মাছ খাওঁ নাখাওঁ পিছৰ কথা কিন্তু মাছ ধৰি কিন্তু মজা লাগে আৰু সেইকাৰণে পূৰা ৰাতিপুৱাই ঠাণ্ডাখনত মাছত মাছ ধৰিবলৈ নামিলোঁ এইয়া মানে জাবৰখিনি লুকাই আছে গৰৈ মাছখিনি ধৰিছো দেই মই ধৰিবলৈ নেনামিলোঁ আৰু ইমান ঠাণ্ডা ভয় লাগি গ'ল মাছ বাৰু ধৰা হৈ গৈছে প্ৰায় আৰু মাছ আছে বাৰু বোকাৰ ভিতৰত কিন্তু সেইবোৰ পাছত ধৰা হ'ব আৰু মাছ কিমান পালে মই সম্পূৰ্ণ ভালদৰে দেখুৱাম কিন্তু এই বাল্টিঙত যিবিলাক মাছ আছে মানে বোকা বোকা হৈ আছে যে মাছবোৰ পানীত মানে এতিয়া ধুব হল আৰু হল হল গুচিয়া গুচিয়া উঠিয়া উঠিয়া অ জি আহিলে আহিলে মাছ ধৰিবলৈ মনোজ ভাইকো মাতিছিলো বেচাৰা মাছে ধৰিব নাপালে মই চাব অহা হাই হল চাব অহা হল মানে ধৰিবলৈ মাতিছিলো মুঙাৰ দিলে মানে ইমান দেৰি হল মানে আচলতে 8টা বজাতে মাছ ধৰি শেষ হল 3টা বজাৰ পৰা মেচিন চলাই 2 ঘণ্টাত মাছ ধৰি শেষ কৰি দিছে আৰু এয়া মই এইখিনি লাষ্ট ধৰিছোঁ আৰু এইফালে বহুত মাছ আছে এইখিনি চা কি মজা পুঠি মাছ বাবা এইখিনি মানে দেখিয়ে কিবা এটা বেলেগ লাগি গৈছে হয়নে আৰু এইফালে আৰু পুঠি মাছ আছে মানে এইখিনি বাচি বাচি থৈছে আৰু এক্সট্ৰাকৈ কি বাচিম আপোনাৰ কৈ কৈ ক'ত আছে ধুনীয়াখিনি এইকেইটা ক'ত এইকেইটা ক'ত লওঁ পুঠি মাছখিনি থৈছে ডাঙৰ ডাঙৰ মাছখিনি ধৰা হ'ল তাৰপিছত এতিয়া ভাগে ভাগে বাচি আছে এইখিনি পুঠি আৰু এইখিনি কি হয় এইখিনি মাগুৰ আৰু এইখিনি গৰৈ এইখিনি গৰৈ আৰু এইখিনি কি ডাঙৰ ডাঙৰ পুঠি বাকী এইখিনি মিক্স থাকিলে আৰু সৰু সুৰা এতিয়া এইখিনি কি কৰা যাব
ঠাণ্ডাত ৰাতিপুৱাই পানীত নামিছে ইমান ঠাণ্ডা পানীখনত ন বেবী আৰু মাছবোৰ বাচি আছে সকলোৱে বাচি মেলি চফা কৰি ভাগ চাগ কৰিব তুমি নাই ধৰা কিয় নাই ধৰা আগতে ইমান ধৰা এবাৰ কিয় নধৰিলা গা নোধোৱাৰ কাৰণে ধৰা নাই গা ধুবলৈ মন নাই কাৰণে ধৰা নাই ৱাহ নহ'লে কিন্তু তাই মাছ ধৰা দেখিলে নামেই নামে কিন্তু এতিয়া ঠাণ্ডা বতৰ হ'লতো ভয় খাইছে আৰু এইখিনি মই লাষ্টত ধৰিছোঁ আৰু এইখিনি জুনমণি একেবাৰে শেষত ধৰি আনিছে এইখিনি এইখিনি সৰু সুৰা দুসাজমান হ'ব সৰু সৰু মাছবোৰ ভাল লাগে আজি কিন্তু পাতত দি খাম দেই কস্তুৰীয়ে মাছ ধৰা দেখিলে নামেই নামে মাছ ধৰিবলৈ কিন্তু এবাৰ তাই নানা মিলে শুই উঠিছে আৰু ঠাণ্ডা বতৰ ঠাণ্ডা আৰু পানীও দ আছিলে তাই যদি বোকাত নামিলেহেঁতেন নহয় গোটেই ডুবিয়েই গ'লহেঁতেন ওৱান টু থ্ৰী মই শেষত ধৰা মাছ শেষত ধৰা ঐ কচুৰী লেতা লাগিব শিঙি মাছ শিঙি মই ডাঙৰ মাছ ধৰিছোঁ মই এইটো চাগ গৰৈ ঐ পলাইছে কচুৰী কোনটো খাবা এইটো গৰৈ ডাঙৰটো খাবা সৰু ডাঙৰ লাগে এইটো খাবা বেছিকে খাবা সৰু বস্তু নাখায়